নমস্কাৰ অসমৰ যিখিনি নেকি ল'ৰা আছে আনমেৰিড মেল তো তেওঁলোকৰ বাবে এটা ভাল খবৰ আহিছে যিসকলে নেকি ইণ্ডিয়ান আৰ্মিত জইন কৰিব বিচাৰে তেওঁলোকৰ বাবে এটা সুবিধা যে তেওঁলোকক নতুনকৈ টেকনিকেল এণ্ট্ৰিৰ বাবে ফৰ্ম ওলাইছে অৰ্থাৎ তেওঁলোকৰ টেকনিকেল এণ্ট্ৰিৰ বাবে এটা নতুনকৈ কোৰ্চ দিয়া হৈছে জইন ইণ্ডিয়ান আৰ্মিৰ ফালৰ পৰা তাত কেনেকৈ আবেদন কৰিব বা কেনেকুৱা ধৰণৰ প্ৰচেছ হ'ব বা কোনবিলাক মেইল কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব সম্পূৰ্ণ প্ৰচেছ আজি ভিডিঅ'টোত দেখুৱাম প্ৰথমে আপোনালোকক অফিচিয়েল ন'টিফিকেশ্যন দেখুৱাই লৈছোঁ হৈছে অফিচিয়েল ন'টিফিকেশ্যন যিটো জাৰি কৰা হৈছে ইণ্ডিয়ান আৰ্মিৰ ফালৰ পৰা পাৰ্মানেণ্ট কমিশ্যন হয় ইয়াত আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰিলে আপোনালোকে টেকনিকেল এণ্ট্ৰিৰ বাবে এপ্লাই কৰিব পাৰিব অৰ্থাৎ এইটো এটা টেকনিকেল এণ্ট্ৰি স্কীম য'ত 44টা পোষ্ট থাকিব অৰ্থাৎ টোটেল ছিট থাকিব 44টা ইয়াত যিটো নেকি ফৰ্ম লোৱা হৈছে জানুৱাৰী 2021 ছেশ্যনৰ বাবে হ'ব ইয়াত আপোনালোকে 2020তে আবেদন কৰিব পাৰিব ইয়াৰে যিখিনি নেকি ইলিজিবিলিটি ক্ৰাইটেৰিয়া আমি ন'টিফিকেশ্যন আলোচনা কৰিম প্ৰথম কথা এপ্লিকেণ্টজন মাষ্ট বি ইণ্ডিয়ান হ'ব লাগিব ইয়াৰ উপৰিও তেওঁলোকৰ যিখিনি নেকি ল'ৰাই হাই ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকৰ পি চি এম ছাবজেক্ট থকাটো কম্পালচৰি অৰ্থাৎ ডাইৰেক্টলি ক'বলৈ গ'লে ছায়েন্সৰ ল'ৰাসকলে আবেদন কৰিব পাৰিব যিসকলৰ ফিজিক্স কেমেষ্ট্ৰি আৰু মেথছ আছে হাই ছেকেণ্ডেৰী তেওঁলোকেহে আবেদন কৰিব পাৰিব ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ যদি কথা পাতোঁ প্ৰথম কথা নেশ্যনেলিটি আপোনালোকে ইণ্ডিয়ান হ'ব লাগিব মাষ্ট বি তেতিয়াহে আপোনালোকে এই স্কীমৰ বাবে আবেদন কৰিব পাৰিব নেক্সট আমি কথা পাতিম বয়সৰ ইয়াত বয়সৰ সীমা দিয়া আছে 16.5ৰ পৰা আৰম্ভ কৰি 19.5ৰ ল'ৰা ছোৱালী ল'ৰাসকলে তো ইয়াত ডেট যিটো নেকি চন দিয়া আছে 2001ৰ পৰা আৰম্ভ কৰি 2004 যিখিনি নেকি ল'ৰা আছে আনমেৰিড মেল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব নেক্সট আমি কথা পাতিম ইডুকেশ্যন কোৱালিফিকেশ্যন য'ত আপোনালোকক হাই ছেকেণ্ডেৰী পাছ কৰিলে আবেদন কৰিব পাৰিব ইয়াৰ উপৰিও পি চি এম অৰ্থাৎ ফিজিক্স কেমেষ্ট্ৰি আৰু মেথ ছাবজেক্ট তিনিওটা মিলি আপোনালোকৰ 70% মাৰ্কছ থকাটো কম্পালচৰি আপোনালোকক মেডিকেল এক্সামিনেশ্যন আৰু ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট লোৱা হ'ব যিটো আপোনালোকক এভেইলেবল হ'ব www.joinindianarmy.nic.in অফিচিয়েল ৱেবছাইট অফ ইণ্ডিয়ান আৰ্মি এই যিটো নেকি টোটেল ভেকেঞ্চি এই যিটো নেকি স্কীম আছে এই স্কীমটো টোটেল ভেকেঞ্চি থাকিব 90টা আৰু এই 90টাৰ ভেকেঞ্চি আপোনালোকক ফাৰ্ডাৰ কেতিয়াবা চেঞ্জ হ'ব পাৰে ডিপেণ্ডিং অন দ্য ট্ৰেইনিং কেপাচিটি ট্ৰেইনিং কেপাচিটিৰ ওপৰত ভিত্তি কৰি তেওঁলোকৰ যিটো নেকি 90টা ভেকেঞ্চি আছে সেই ভেকেঞ্চিটো কেতিয়াবা বঢ়াব পাৰে বুলি কোৱা হৈছে ইয়াত তো আপোনালোকে আবেদন কৰিব পাৰে এই যিটো নেকি টেকনিকেল এণ্ট্ৰি তাত আপোনালোকে কেনেকুৱা আবেদন কৰিব তাৰ বিষয়ে যদি কথা পাতোঁ আপোনালোকে ভিজিট কৰিব লাগিব www.joinindianarmy.nic.in যিটো হৈছে ইণ্ডিয়ান আৰ্মিৰ অফিচিয়েল ছাইট তাতে ভিজিট কৰিলে আপোনালোকে ইলিজিবিলিটি চেক কৰিব লাগিব আৰু কেনেকুৱা কৰিব মই অলপ চিম্পলি দেখুৱাই দিম আপোনালোকক যাতে সহায় হয় আপোনালোকক আবেদন কৰিবৰ বাবে তিনিটা বস্তুৰ প্ৰয়োজন হ'ব প্ৰথম কথা আপোনালোকৰ মেট্ৰিকৰ যিখন নেকি চাৰ্টিফিকেট আৰু মাৰ্কশ্বীট এই দুটা বস্তু অৰিজিনেল থাকিব লাগিব আৰু ইয়াৰ উপৰিও হাই ছেকেণ্ডেৰী যিখন নেকি মাৰ্কশ্বীট আৰু পাছ চাৰ্টিফিকেট সেই দুটা বস্তু লাগিব আৰু আই ডি প্ৰুফ যিকোনো আই ডি প্ৰুফ যেনেধৰণৰ পান কাৰ্ড ভোটাৰ আই ডি বা ড্ৰাইভিং লাইচেঞ্চ বা স্কুলৰ আই ডি কাৰ্ডো হৈ যাব তেনেদৰে যিকোনো আই ডি প্ৰুফ আপোনালোকক লাগিব তিনিওটা অৰিজিনেল ফৰ্মত লাগিব আপোনালোকে আবেদন কৰাৰ সময়ত গোটেইখিনি বস্তু স্কেন কৰি তাতে আবেদন কৰিব লাগিব ইয়াৰ উপৰিও আপোনালোকৰ পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফ লাগিব এনেদৰে বিভিন্ন ধৰণৰ ডকুমেণ্টছ আপোনালোকক তাতে দিব লাগিব তো এইখিনি ভালদৰে আপোনালোকে ৰেডি কৰি থ'ব যাতে এপ্লাই কৰাৰ সময়ত কোনো ধৰণৰ প্ৰব্লেম নাহে অনলাইনৰ সময়ত ল'বলগীয়া কিছুমান জেনেৰেল ইনষ্ট্ৰাকশ্যন কিছুমান আছে আপোনালোকে ভালদৰে এই যিটো নেকি অফিচিয়েল ন'টিফিকেশ্যন ডেছক্ৰিপশ্যন বক্সৰ ফালৰ পৰা আপোনালোকে ডাউনলোড কৰি সম্পূৰ্ণ ন'টিফিকেশ্যন ভালদৰে চাব ইনষ্ট্ৰাকশ্যন কিছুমান দিয়া আছে জইন ইণ্ডিয়ান আৰ্মিত এপ্লাই কৰাৰ কেনেকুৱা ধৰণৰ প্ৰচেছ বা কেনেকৈ আপোনালোকে সম্পূৰ্ণ প্ৰচেছ ভালদৰে ইয়াত জনোৱা আছে আপোনালোকে ভালদৰে ষ্টেপ বাই ষ্টেপ চাই ল'ব ইয়াৰে যদি এই যিটো নেকি স্কীম তাৰে যদি ছিলেকশ্যন প্ৰচিজৰ কথা পাতোঁ ইয়াত আপোনালোকক ষ্টেজ দুটা থাকিব প্ৰথম ষ্টেজ ওৱান আৰু দ্বিতীয়তে ষ্টেজ টু থাকিব ইয়াত ফাৰ্ষ্ট অফ অল আপোনালোকৰ সকলোবিলাক কেণ্ডিডেট যিসকলে নেকি এপ্লাই কৰে তেওঁলোকক শ্বৰ্ট লিষ্টিং কৰা হ'ব তাৰপিছত ষ্টেজ ওৱান আৰু ষ্টেজ টুত আপোনালোকক পঠিয়াই দিয়া হ'ব এই ষ্টেজ ওৱান আৰু ষ্টেজ টুত কি কি কেনেকুৱা ধৰণৰ এক্সামিনেশ্যন হ'ব আপোনালোকে সম্পূৰ্ণ ন'টিফিকেশ্যনখনত ভালদৰে পঢ়িলে গম পাই যাব নেক্সট আমি কথা পাতিম ইয়াৰে ইম্পৰ্টেণ্ট ডেটছৰ বিষয়ে যিটো নেকি অনলাইন এপ্লাই লিংক ইয়াত 10 আগষ্ট 2020ৰ পৰা তাৰিখৰ পৰা এভেইলেবল হৈ গৈছে আপোনালোকে অনলাইন কৰি থাকিব পাৰে ইয়াৰ উপৰিও ইয়াৰ যিটো নেকি স্কীমটোৰ লাষ্ট ডেট 9 ছেপ্টেম্বৰ 2020 তো হাতত অতি কম সময় আজি যদি গম পাইছে আজিয়ে আবেদন কৰক তো 10 আগষ্টৰ পৰা আৰম্ভ কৰি 9 ছেপ্টেম্বৰলৈকে এই যিটো নেকি স্কীম ইয়াৰে স্কীমটো অনলাইন এপ্লাই হৈ আছে চলি আছে বৰ্তমান আপোনালোকে অনলাইন কৰক সোনকালে যাতে সময় উকলি নাযায় তো কেনেকৈ আবেদন কৰিব ষ্টেপ অলপ দেখুৱাই দিছোঁ আপোনালোকক ডেছক্ৰিপশ্যন বক্সত দুটা লিংক আছে প্ৰথম আছে ৰেজিষ্ট্ৰেশ্যন বুলি আৰু দ্বিতীয়তে আছে লগইন বুলি তাৰে যিটো নেকি ফাৰ্ষ্ট লিংক ৰেজিষ্ট্ৰেশ্যন বুলি তাতে ক্লিক কৰিব তেতিয়া লগালগে এনেকুৱা এটা ইণ্টাৰফেচ পাব হয়তো আপোনালোকৰ মোবাইলত লগইন হ'ব পাৰে তো ৰিটাইপ কৰিব কাৰণ এই যিটো নেকি জইন ইণ্ডিয়ান আৰ্মিৰ এই ৰেজিষ্ট্ৰেশ্যনৰ যিটো লিংক সেইটো অলপ প্ৰব্লেম হৈ আছে যোৱা দুদিনৰ
পাৰক তো সেইভাবে এনেদৰে লিংকটো অপেন হোৱাত কেতিয়াবা পোষ্ট হ'ব প্ৰবলেম দিব পাৰে হলো আপোনালোকে ৰিটাই কৰি থাকিব ডেফিনেটলি লগ ইন হৈ যাব তো এনেদৰে ইণ্টাৰফেচ অহাৰ লগে লগে নেক্সট তলফালে স্ক্ৰল ডাউন কৰিব ইয়াত যিটো নেকি নটিফিকেশ্যন TES-ৰ আপোনালোকে নটিফিকেশ্যন ডাউনলোড কৰিব পাৰে নতুবা ডেছক্ৰিপশ্যন বক্সত আছে তেতিয়া লগে লগে ৰাইট হেণ্ড ছাইডত আপোনালোকে ইয়াত চাব চেক ইলিজিবিলিটি আৰু কেঞ্চেল অপশ্যন থাকিব তো প্ৰথম কথা আপোনালোকে ডেট অফ বাৰ্থটো চুজ কৰিব লাগিব তো ইয়াত ডেট অফ বাৰ্থৰ এখন কেলেণ্ডাৰ শ্ব' হ'ব আপোনালোকৰ ডেট অফ বাৰ্থটো মুৱেন কৰিব যিহেতু মই কৈছোঁ 2002-ৰ পৰা আৰম্ভ কৰি 2004-ৰ ভিতৰত যাৰ যাৰ নেকি চনটো আছে তেওঁলোকে আবেদন কৰিব পাৰিব ইয়াৰে যদি নেকি আপোনাৰ নিজৰ ডেট অফ বাৰ্থ সেইটো ডেট অফ বাৰ্থ আপোনালোকে ভালদৰে ছিলেক্ট কৰিব তাৰপিছত জেণ্ডাৰটো চুজ কৰিব লাগিব ডেফিনেটলি মেল দিব লাগিব কাৰণ ইয়াত মেল কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব এই স্কিমটোৰ বাবে তলত আছে কোৱালিফিকেশ্যন আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰি ইয়াত আবেদন কৰিব পাৰে তো চিম্পলি আপোনালোকে হাই ছেকেণ্ডেৰী পাছ ছিলেক্ট কৰিব ইয়াত দুটা অপশ্যন আছে এপিয়াৰিং ফাৰ্ষ্ট এটেম্প্ট আৰু পাছ বুলি আছে যদিহে আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰিছে তেতিয়াহ'লে ফাৰ্ষ্টত ক্লিক কৰিব যদি এবাৰ এপিয়াৰিং হ'ব তেতিয়াহ'লে এপিয়াৰিঙত ক্লিক কৰিব তলত আছে মেটেৰিয়েল ষ্টেটাছ ইয়াত আপোনালোকে মেটেৰিয়েল ষ্টেটাছটো আনমেৰিট দিব লাগিব যিহেতু আপোনালোকে বিয়া নোহোৱা কেণ্ডিডেটক বিচাৰিছে NCC চাৰ্টিফিকেট কোনো ধৰণৰ ষ্টাৰ মাৰ্ক নাই আপোনালোকে ফিল আপ কৰিবৰ দৰকাৰ নাই তো তাৰে পিছত সকলোবিলাক ছিলেক্ট কৰাৰ পাছত চিম্পলি আপোনালোকে কি কৰিব চেক ইলিজিবিলিটি ক্লিক কৰিব আৰু ডাইৰেক্টলি আপোনালোকৰ যিটো নেকি এই যিটো নেকি TES-ৰ এণ্ট্ৰি সেইটো আহি যাব অপশ্যনটো আৰু আপোনালোকে তাতে ক্লিক কৰি আবেদন কৰিব পাৰিব অনলাইনৰ প্ৰচেছ চিম্পল হয় আপোনালোকে ভালদৰে ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি দিব যি নটিফিকেশ্যন আছে ইনষ্ট্ৰাকশ্যন কিছুমান দিয়া আছে আপোনালোকে ভালদৰে পঢ়ি সম্পূৰ্ণৰূপে কৰিব পাৰিব ভিডিঅ'টো লাইক কৰিব আৰু অসমৰ যিখিনি নেকি ল'ৰা আছে তেওঁলোকক এই ভিডিঅ'টো জনাওক আপোনালোকৰ লগ বন্ধুৰ সৈতে শ্বেয়াৰ কৰক যাতে সকলোৱে এই TES এণ্ট্ৰিৰ কথা গম পায় ধন্যবাদ